যিবিলাক আমি চাদৰৰ পতি লগাওঁ বা লেচ সেইবিলাকৰ পৰাও ডিঙিৰ গহনা বনাব পাৰি। কেনেকৈ চাই আহক। মই আগৰ ভিডিঅ'টো আপোনালোকক দেখুৱাইছোঁ, তাৰ বাবে বক্ৰম লৈছোঁ। বক্ৰমটো অলপমান লোৱা কাপোৰটোতকৈ অলপমান সৰু ল'ব আৰু তাৰ আগফালৰ মূৰটো মুকুতাই সূতা দি ভালদৰে চিলাই ল'ব বক্ৰমটোৰ লগত। আপোনালোকে এটা মন কৰিব যে যি ৰঙৰ আপোনালোকে কাপোৰ বা লেচ লয় বনাবৰ বাবে সেই ৰঙৰ সূতাই ল'ব, যাতে সেই সূতাডাল জিলিকি নাযায়। আৰু ভালদৰে বেজিৰে আপোনালোকে মুকুতাই মিহি মিহিকৈ চিলাই ল'ব। এনেদৰে মই চিলোৱা ধৰণে। আৰু চিলাই হোৱাৰ পাছত একেবাৰে শেষৰ মূৰটো ভালদৰে গাঁঠি মাৰি দিব, যাতে খুলি নাযায়। চাওক, এতিয়াৰ পৰা চিলাই মোৰ সম্পূৰ্ণ হৈছেহি। এটা মন কৰিব যাতে শেষৰ গাঁঠিটো ভালকৈ মাৰে। হৈ গৈছে। এনেদৰে মই আনফালেও মূৰটো ভালদৰে মাৰি চিলাই ল'ম। চাওক, হৈ গৈছে। এতিয়া মই সূতাটো লগাবৰ বাবে ডিঙি যিডাল লেচ তাৰ বাবে মই দুটা ৰিং তাৰ আগফালে লগাই দিছোঁ আৰু সেই ৰিংটোতে মই এই লেচডাল লগাই চেপেনাদি চেপি দিম। মই দেখুওৱা ধৰণে আপোনালোকে কৰিব পাৰিব ঘৰত অতি সহজ পদ্ধতিৰে। এয়া চাওক, সহজতে ঘৰতে তৈয়াৰ হ'ব পাৰে। এতিয়া মই ফুলি বনাবৰ বাবে তাৰে এই যিটো ফুলৰ অংশ আছে সেইটো কাটি লৈছোঁ। মই দুইফালে দুটা লৈছোঁ আৰু সেই ফুল দুটাও মই বেজিৰে মূৰটো ভালদৰে চিলাই ল'ম, যাতে